আজি যাব ওলাইছোঁ হিমাচলৰ পৰা চণ্ডীগড়লৈ। এইমাত্ৰতো ক'লোৱে আপোনালোকক চণ্ডীগড় যাব ওলাইছোঁ। আজি কোনো ধৰণৰ প্লেনিং নোহোৱাকৈ হঠাতে ওলালোঁ যাবৰ কাৰণে চণ্ডীগড়। আজি এই মিনি ব্লগটোৰ জৰিয়তে আপোনালোকক দেখুৱাম আমি ক'ত ক'তনো গ'লোঁ আৰু এতিয়া ফালদা আনিব পঠাইছোঁ হাজবেণ্ডক। আজি ওলাই আহোঁতে একোৱে খোৱা নহ'ল, ইমানে জল্দি জল্দি ওলালোঁ। এতিয়া লাগিছে ভোক, কিন্তু ইয়াতে একো অপশ্যন নাই, অকল ফালদা পালোঁ। এতিয়া তাকে বোলো খাই খাই যাম। আৰু গাড়ীত গ'লে কিবা এটা খাই খাই যাব পাৰিলে ভাল লাগে। ইয়াতে যিহেতু পাহাৰৰ ৰাস্তাৰ ভিউবিলাকো ধুনীয়া, এনেকৈ খাই খাই গৈ মই বহুত বেছি ভাল পাওঁ। আৰু আমাৰ ঘৰৰ পৰা চণ্ডীগড় হয় যদি 2-3 ঘণ্টাৰ ৰাস্তা হ'ব। আৰু ভিডিঅ'টো যিমান পাৰোঁ শ্বৰ্টকাটত দেখুৱাইছোঁ আপোনালোকক। এতিয়া আমাৰ পাহাৰ ৰাস্তা প্ৰায় শেষেই হ'ব, চণ্ডীগড় হাইৱে সোমাম আৰু ইয়াতে হাৱাটো চেক কৰি ল'লোঁ আৰু এয়া আমি সোমাই গ'লোঁ চণ্ডীগড় হাইৱে। আৰু আজি যে কৈছিলোঁ বহুত জল্দি জল্দি ওলাই আহিলোঁ, আজি আমি হোটেলত নাথাকোঁ। আজি থাকিম হাজবেণ্ডৰ লগৰ ছোৱালী এজনীৰ ঘৰত, তাইও হিমাচলৰে হয়, কিন্তু ইয়াতে চণ্ডীগড়তে থাকে গোটেই ফেমিলিটো। আৰু আহি পাই আমি চাহ পানী অকণমান খাই একদম তাড়াতাড়ি ওলাই আহিছোঁ ছেক্টৰ 19ত থকা এই মাৰ্কেটখন। বোলো আজি মাৰ্কেটখন অকণমান ঘূৰোঁ আৰু আপোনালোককো ভিডিঅ'ত দেখুৱাব পাৰিম। আৰু আপোনালোকে চণ্ডীগড়ত আহিলে ছেক্টৰ 22ত থকা মাৰ্কেটখনতো যাব নাপাহৰিব। আৰু ইয়াৰে কি হয়, মাৰ্কেটখনৰ দামবোৰ অকণমান বেছি পালোঁ, কিছুমানত ফিক্স প্ৰাইচ আৰু কিছুমানত অলপ দাম কমাব পাৰি। এতিয়া মাৰ্কেটখন ঘূৰি ঘূৰি বোলো কিবা এটা খাই লৈ আহিয়ে দেখা পালোঁ ইয়াতে ঘিত ভাজি থকা জিলাপি। আৰু জিলাপি বুলি ক'লে মোৰ দুৰ্গা পূজাৰ কাৰণে খুব মনত পৰে। ধুনীয়াকৈ জিলাপি খাই লৈ আহি এতিয়া আকৌ ইয়াতে ম'ম' অৰ্ডাৰ দিছোঁ, যিহেতু আমি গোটেইকেইটা ম'ম' লাভাৰ হয়। তো ম'ম' নোখোৱাকৈ আৰু হ'বনে, সেইকাৰণে ম'ম' খাই লৈ এতিয়া অকণমান চিকেন লৈ ঘৰত যাম। আৰু আজিৰ চিকেনখিনি ময়ে বনাম, কাৰণ আজি তাই মোৰ হাতেৰে খাব বিচাৰিছে। চবৰে হাতৰ সোৱাদবোৰ যিহেতু বেলেগ বেলেগ, তাতে আৰু অসমীয়া ষ্টাইলত পুৰা চিকেন বনাই দিছোঁ আলু দি কেতিয়াও বোলে খায়ে পোৱা নাছিলে, বহুত বেলেগ পাইছে, বহুত বেছি ভাল পাইছে। আৰু ভাল লাগে বাহিৰৰ মানুহবিলাকে যেতিয়া আমাৰ খানাবোৰ খাই ভাল পায়। আৰু আজিৰ ব্লগটো ইমানতে সামৰিলোঁ, নতুন এটা ব্লগ লৈ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ, বাই, জয় আই অসম।